হেল্ল' ফ্ৰেণ্ডছ, মই পম্পী আৰু আপোনালোকে চাই আছে পম্পীজ কিটচেন। মই পুনৰবাৰ আপোনালোক সকলোকে পম্পীজ কিটচেনলৈ আদৰণি জনাইছোঁ। মই আজি আপোনালোকৰ মাজত লৈ আহিছোঁ লাও শাকৰ এটা ৰেচিপি। একেবাৰে সহজ ৰেচিপি হয়, বহুতেই বনাবলৈ জানে, তথাপিও যিসকলে নাজানে তেওঁলোকৰ কাৰণে সুবিধা হ'ব বুলি মই ৰেচিপিটো আগবঢ়ালোঁ। একেবাৰে কম বস্তুৰে বনালেও ৰেচিপিটো খাবলৈ কিন্তু বহুত টেষ্টি আৰু হেল্ডি হয়। চ' আহকচোন চাওঁ আজিৰ এই ৰেচিপিটো। মই দুমুঠিমান শাক ভালদৰে কাটি বাছি ধুই পানী নিগৰাই এটা কেৰাহীত বহাই দিছোঁ আৰু দি দিছোঁ অকণমান নিমখ। যিহেতু এতিয়া শাকখিনি বহুত দেখা গ'লেও অলপমান সিজি যোৱাৰ পিছতে শাকখিনি একেবাৰে অকণমান হৈ পৰিব, বহুতখিনি কমি যাব, গতিকে নিমখটো বৰ সাৱধানে দিব লাগে। মই একেবাৰে অকণমান নিমখ দিছোঁ আৰু ভালদৰে লৰাই দিছোঁ এনেদৰে। মিডিয়াম ফ্লেমতে ৰাখিছোঁ এতিয়া আৰু 2-3 মিনিটমান এনেদৰে মিক্স কৰি দিয়াৰ পিছত চাওক শাকখিনি বহুত কমি গৈছে। আৰু এতিয়া মই ঢাকনি লগাই দিম 3-4 মিনিট টাইমৰ কাৰণে, মিডিয়াম ফ্লেমতে ৰাখিম মই। এয়া চাওক 3-4 মিনিটমান পিছত চাওক একেবাৰে কমি গৈছে আৰু লাও শাকখিনি ধুনীয়াকৈ সিজি গৈছে যেন পাইছোঁ এয়া। আৰু মই 1 মিনিট ল' ফ্লেমতে এনেকুৱাকৈ ৰাখিম গেছৰ ওপৰত আৰু 1 মিনিটমান পিছত গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এইখিনি মই প্লেট এখনত লৈ ল'ম। অকণো পানী নাই, পানীখিনি মই চেপি পেলাই দি লৈছোঁ এয়া চাওক। আৰু এইফালে কেৰাহীখনত মই দি দিছোঁ অলপমান তেল আৰু 3টা শুকান জলকীয়া আৰু 2টা কেঁচা জলকীয়া দিছোঁ। জ্বলাটো আপোনালোকৰ সোৱাদ অনুসৰি দিব যাৰ যিমান প্ৰয়োজন। এইখিনি ভজা হৈ গৈছে গতিকে মই উঠাই লৈছোঁ আৰু মই কাটি থৈছিলোঁ পিঁয়াজ আৰু নহৰু মিহি মিহিকৈ, সেইখিনি মই ইয়াত দি দিলোঁ। অলপমান তেল দি দিছোঁ আৰু এইখিনি মই অলপমান টাইম ভাজি ল'ম। এই পিঁয়াজ নহৰুখিনি মই 2-3 মিনিট টাইম ভাজি ল'ম, অলপমান কোমল হৈ যাব। এই অলপমান কোমল হৈ গৈছে আৰু এতিয়া মই দি দিছোঁ অকণমান কালজিৰা। কালজিৰাখিনি দিলে খাবলৈ বহুত ভাল লাগে, সোৱাদটো বহুত বাঢ়ি যায়, গতিকে এইখিনি দি মই আৰু 1 মিনিট টাইম এনেদৰে ভাজি লৈছোঁ আৰু গেছৰ ফ্লেমটো এতিয়া অফ কৰি দিলোঁ। ভজা হৈ গৈছে মোৰ। এয়া মই শাকখিনি লৈ লৈছোঁ, লগতে লৈ লৈছোঁ কেঁচা জলকীয়া আৰু শুকান জলকীয়াকেইটা। এতিয়া মই শুকান জলকীয়া 2টা আৰু কেঁচা জলকীয়া 2টাহে মই প্ৰথমতে দিম, যিহেতু শাক অকণমান জ্বলা হৈ যাব পাৰে, গতিকে এইখিনি মই ভালদৰে নিমখ অকণমান দি ভালদৰে পিটিকি ল'ম। অকণমান দিছোঁ নিমখ যিহেতু মই শাকত আগতে নিমখ দিছিলোঁ, গতিকে অকণমান দিছোঁ। এয়া ভাজি থোৱা পিঁয়াজ আৰু নহৰুখিনিও মই দি দিছোঁ আৰু এতিয়া শাকখিনি মই ধুনীয়াকৈ পিটিকি ল'ম এনেদৰে। এয়া শাকখিনিৰ লগত ধুনীয়াকৈ পিটিকি লোৱা হৈ গৈছে মোৰ আৰু মই মাজত অলপমান মিঠাতেল দি দিছোঁ, এইখিনি বাৰু আপোনালোকক দেখুওৱা হোৱা নাই। আৰু এয়া চাওক একেবাৰে অকণমান টাইমৰ ভিতৰতে লাও শাকৰ ভৰ্তা বা পিটিকা ৰেচিপি ৰেডি হৈ গৈছে। খাবলৈ কিন্তু বহুত সোৱাদ লগা এই ৰেচিপিটো, অকণমান টাইমৰ ভিতৰতে ৰেডি কৰিব পাৰি আৰু ঘৰত থকা উপকৰণ দিয়ে বনাব পাৰি। গতিকে ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু আপোনালোকে এনেদৰে যিসকলে বনাই খোৱা নাই তেওঁলোকে এদিন বনাই খাব আৰু ক'বচোন মোক কেনেকুৱা লাগিছে। গতিকে আজিৰ ভিডিঅ'টো এতিয়ালৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল বাটনটো প্ৰেছ কৰি অল কৰি থ'ব। আজিলৈ বাই বাই, থেংক ইউ।